অমিত শাহৰ ভ্ৰমণৰ পিছতে উৎসাহিত হৈ পৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাকে ধৰি বিজেপি মন্ত্ৰী বিধায়কসকল বুধবাৰে নিৰ্বাচনী প্ৰচাৰৰ মাজতে অমিত শাহৰ মন্তব্যৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰে মুখ্যমন্ত্ৰীয়ে মই যেহেতু ইয়াতে ফিল্ডত খেলি আছো গতিকে মোৰ ইচ্ছা 13টা গ'ল দিয়া অমিত শাহে কৈছিল আসাম মে বিজেপি 12 সিটে কম সে কম জিতেগি মুখ্যমন্ত্ৰীৰ প্ৰতিক্ৰিয়া গৃহ মন্ত্ৰী ডাঙৰীয়াই 12খন কৈছে তেওঁৰ হাতত খবৰ বেছি থাকে কিন্তু মই যেহেতু ইয়াতে ফিল্ডত খেলি আছো গতিকে মোৰ ইচ্ছা 13টা গ'ল দিয়া গৃহ মন্ত্ৰী ডাঙৰীয়াই কৈছে 12টা হলে হ'ব কিন্তু মোৰ মনত ইচ্ছা 13টা আনহাতে মন্ত্ৰী ৰণোজ পেগুৱে কয় যোৱা 10টা বছৰত সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলত অভূতপূৰ্ব ৰূপান্তৰ হৈছে আৰু পূৰ্বৰ উত্তৰ পূৰ্বাঞ্চলখন এতিয়া নাই আজি ধেমাজি লখিমপুৰ আমি আৰু পিছপৰা জিলা নহয় আগত আমাৰ পৰিচয় আছিল পিছপৰা জিলা এতিয়া আমি এখন সাধাৰণ জিলা ভাৰতবৰ্ষৰ অন্যান্য উন্নত জিলাৰ নিচিনাকে উত্তৰ পূৰ্বাঞ্চল এতিয়া আমি ছুইজাৰলেণ্ড যাবলৈ ইমান দূৰ যাবৰ দৰকাৰ নাই আমাৰ বৰ্ডাৰটো পাৰ হৈ অৰুণাচল সোমালে ছুইজাৰলেণ্ডৰ নিচিনা সৌন্দৰ্য আমি দেখিবলৈ পাওঁ আৰু এনে ৰূপান্তৰৰ কাৰণে উত্তৰ পূৰ্বাঞ্চলৰ আটাইকেইখন আসনতে বিজয়ী ভাৰতীয় জনতা পাৰ্টিক পুনৰবাৰ বিজয়ী হ'ব একেদৰে 14খন আসনতে বিজয়ৰ আশা কৰিছে পলাশবাৰীৰ বিজেপি বিধায়ক হেমাংগ ঠাকুৰীয়াই যি আৰু আমাৰ 14তম যিখন সিট আছে সেইখন সিটত আমি ভাৰতীয় জনতা পাৰ্টি আমি ক্যালকুলেশন কৰি আছো তাতো আমি জয়ৰ একেবাৰে অসৰত আছো আৰু হেতু কাৰণে আমি কব পাৰি যে 14খন সিটতে আমি ভাৰতীয় জনতা পাৰ্টি ভাল ফল লাভ কৰি ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট অমিত শাহৰ ভ্ৰমণৰ পিছতে উৎসাহিত হৈ পৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাকে ধৰি বিজেপি মন্ত্ৰী বিধায়কসকল বুধবাৰে নিৰ্বাচনী প্ৰচাৰৰ মাজতে অমিত শাহৰ মন্তব্যৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰে মুখ্যমন্ত্ৰীয়ে মই যেহেতু ইয়াতে ফিল্ডত খেলি আছো গতিকে মোৰ ইচ্ছা 13টা গ'ল দিয়া অমিত শাহে কৈছিল আসাম মে বিজেপি 12 সিটে কম সে কম জিতেগি মুখ্যমন্ত্ৰীৰ প্ৰতিক্ৰিয়া গৃহ মন্ত্ৰী ডাঙৰীয়াই 12খন কৈছে তেওঁৰ হাতত খবৰ বেছি থাকে কিন্তু মই যেহেতু ইয়াতে ফিল্ডত খেলি আছো গতিকে মোৰ ইচ্ছা 13টা গ'ল দিয়া গৃহমন্ত্রী ডাঙৰীয়াই কৈছে 12টা হলে হ'ব কিন্তু মোৰ মনত ইচ্ছা 13টা আনহাতে মন্ত্ৰী ৰণোজ পেগুৱে কয় যোৱা 10টা বছৰত সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলত অভূতপূৰ্ব ৰূপান্তৰ হৈছে আৰু পূৰ্বৰ উত্তৰ পূৰ্বাঞ্চলখন এতিয়া নাই আজি ধেমাজি লখিমপুৰ আমি আৰু পিছপৰা জিলা নহয় আগত আমাৰ পৰিচয় আছিল পিছপৰা জিলা এতিয়া আমি এখন সাধাৰণ জিলা ভাৰতবৰ্ষৰ অন্যান্য উন্নত জিলাৰ নিচিনাকে উত্তৰ পূৰ্বাঞ্চল এতিয়া আমি ছুইজাৰলেণ্ড যাবলৈ ইমান দূৰ যাবৰ দৰকাৰ নাই আমাৰ বৰ্ডাৰটো পাৰ হৈ অৰুণাচল সোমালে ছুইজাৰলেণ্ডৰ নিচিনা সৌন্দৰ্য আমি দেখিবলৈ পাওঁ আৰু এনে ৰূপান্তৰৰ কাৰণে উত্তৰ পূৰ্বাঞ্চলৰ আটাইকেইখন আসনতে বিজয়ী ভাৰতীয় জনতা পাৰ্টিক পুনৰবাৰ বিজয়ী হ'ব একেদৰে 14খন আসনতে বিজয়ৰ আশা কৰিছে পলাশবাৰীৰ বিজেপি বিধায়ক হেমাংগ ঠাকুৰীয়াই যি আৰু আমাৰ 14তম যিখন সিট আছে সেইখন সিটত আমি ভাৰতীয় জনতা পাৰ্টি আমি ক্যালকুলেশন কৰি আছো তাতো আমি জয়ৰ একেবাৰে অসৰত আছো আৰু হেতু কাৰণে আমি কব পাৰি যে 14খন সিটতে আমি ভাৰতীয় জনতা পাৰ্টি ভাল ফল লাভ কৰি ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট